যা ভয়ংকর পথ দুর্ঘটনা সংঘটিত হৈছে একেটা পৰিয়ালৰ চাৰিজনকৈ সদস্য মৃত্যু হৈছে এই ভয়ংকর পথ দুর্ঘটনার ফলত বিবাহ অনুষ্ঠানৰ পৰা উভতি আহিছিল এই পৰিয়ালটো আৰু তাৰ পিছতে তেওঁলোকৰ বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰিছিল একেটা পৰিয়ালৰ চাৰিজন সদস্য নিহত হৈছে ডিগবৈত এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো ভয়ংকর পথ দুর্ঘটনায় জোকাৰি গল ৰাজ্য ডিগবৈত ভয়ংকর পথ দুর্ঘটনাত নিহত হৈছে একেটা পৰিয়ালৰ চাৰিজনকৈ সদস্য এই মুহূৰ্তৰ ডাঙৰ খবৰ গোলাই অঞ্চলত মাছ দিখা ভয়ংকর পথ দুর্ঘটনা সংঘটিত চাৰিজনকৈ লোক নিহত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাত দুৰ্ঘটনাত দুজন থিতাতে নিহত চিকিৎসাধীন অৱস্থাত আন দুজনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰ বিবাহ অভ্যৰ্থনাৰ পৰা উভতি অহাৰ সময়ত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ডিগবৈত এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো নিহত জাগুনৰ অমৃত দত্ত লিডু বজাৰৰ দিশা গোপে নিহত হৈছে সুভাষ গোপে সাধনা গোপে আমি আপোনালোকক নিহতসকলৰ নাম জনাই আছো চাৰিজনকৈ লোকৰ মৃত্যু হৈছে থিতাতে দুজনৰ আৰু চিকিৎসাধীন অৱস্থাত দুজনৰ ডিব্ৰুগড়ৰ পৰা বিয়া খাই উভতি অহাৰ পথত গছত খুন্দা মাৰিছিল বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰিছিল আৰু তাৰ পিছতে একেটা পৰিয়ালৰ চাৰিজনকৈ সদস্যৰ মৃত্যু হৈছে আনহাতে আহত হৈছে আন এজন এই মুহূৰ্তৰ ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো বিবাহ অভ্যৰ্থনাৰ পৰা উভতি অহাৰ সময়তে মৃত্যু হ'ল চাৰিজনকৈ লোকৰ এই বাহনখন আমি আপোনালোকক দেখুৱাইছো গছত খুন্দা মাৰিছিল এই বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰিছিল এই বাহনখনে ডিগবৈত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে চাৰিজনকৈ লোকৰ মৃত্যু হৈছে ডিব্ৰুগড়ৰ পৰা বিয়া খাই উভতি আহিছিল চাৰিজনকৈ সদস্য ডিগবৈত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু চাৰিজনকৈ সদস্য নিহত হৈছে একেটা পৰিয়ালৰ চাৰি সদস্য নিহত হৈছে গোলাই অঞ্চলত মাছ দিশা এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিহত হৈছে চাৰিজন তাৰে দুজনৰ থিতাতে মৃত্যু হৈছিল আৰু দুজনৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল বিবাহ অভ্যৰ্থনাৰ পৰা উভতি অহাৰ সময়ত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় অমৃত দত্ত দিশা গোপেৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আন দুজন হৈছে সুভাষ গোপে আৰু সাধনা গোপে আনহাতে এজন গুৰুতৰভাৱে অসুস্থ তেওঁক বৰ্তমান চিকিৎসা প্ৰদান কৰি থকা হৈছে ডিব্ৰুগড়ৰ পৰা বিয়া খাই উভতি আহিছিল আৰু সেই সময়তে গছত খুন্দা মাৰিছিল এই বাহনখনে আমি আপোনালোকক দেখুৱাইছোঁ ইতিমধ্যে এই বাহনখন আৰক্ষীয়ে সেই ঠাইৰ পৰা উদ্ধাৰ কৰিছে এয়া চাওক কেনেদৰে ভাঙি চুৰমাৰ হৈ গৈছে বাহনখনৰ আগফালটো অতি ভয়ংকৰ আছিল এই দুৰ্ঘটনা বিবাহ অনুষ্ঠানৰ পৰা উভতি আহিছিল বিবাহ অভ্যৰ্থনাৰ পৰা উভতি অহাৰ সময়ত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে চাৰিজনকৈ সদস্য একেটা পৰিয়ালৰ চাৰিজনকৈ সদস্যৰ মৃত্যু হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত ডিব্ৰুগড়ৰ পৰা উভতি আহিছিল আৰু ডিগবৈত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্য জোকাৰি গৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা ইটোৰ পিছত সিটো পথ দুৰ্ঘটনা সংঘটিত হৈ আছে ৰাজ্যত ইটোৰ পিছত সিটোৰ ভয়ংকৰ দুৰ্ঘটনাই ৰাজ্যবাসীক মুহূৰ্তে মুহূৰ্তে কঁপাই তুলিছে ক'ৰবাত যদি পথ দুৰ্ঘটনাত ছাত্ৰৰ মৃত্যু হৈছে ক'ৰবাত মহিলাৰ মৃত্যু হৈছে আৰু এই মুহূৰ্তত আহিছে এটা ডাঙৰ খবৰ এইবাৰ একেটা পৰিয়ালৰ চাৰিজন সদস্যৰ মৃত্যু হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাত আৰু ডিগবৈত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে যাৰ ফলত একেটা পৰিয়ালৰ চাৰিজন সদস্যৰ মৃত্যু হৈছে বিবাহ অনুষ্ঠানৰ পৰা উভতি আহিছিল বিবাহ অভ্যৰ্থনাৰ পৰা উভতি অহাৰ সময়ত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আমি আপোনালোকক সেই বাহনখন দেখুৱাইছোঁ যিখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই এই বিশেষ গছডালত খুন্দা মাৰিছিল আৰু গছত খুন্দা মৰাৰ ফলত চাৰিজন সদস্যৰ মৃত্যু হৈছিল প্ৰথম অৱস্থাত দুজনৰ মৃত্যু হৈছিল অৰ্থাৎ থিতাতে দুজনৰ মৃত্যু হৈছিল আৰু চিকিৎসালয়ত দুজনৰ মৃত্যু হৈছিল আৰু বৰ্তমান এজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে বুলি জানিব পৰা গৈছে চাওক আপুনি গছডাল আপুনি চাওক বাহনখন এই বাহনখনে এই গছডালতেই মাজ নিশা আহি খুন্দা মাৰে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মৰাৰ সন্দেহ কৰা হৈছে একেটা পৰিয়ালৰ চাৰিজনকৈ সদস্যৰ মৃত্যু হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত ৰাজ্য কঁপাই তুলিছে এই ভয়ংকৰ পথ দুৰ্ঘটনাই এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ডিগবৈত আমার এখন তো মা মেডিকেল আসলো ডিব্রুগড় এখন তো শুনতেছি মাও নাই বলে এখন বর্দাতে এখানে বর্দা আমার ছোট ভাইয়ের বউ ছোট বউয়ের ভাই টোটাল কতজন পাঁচজন এখানে তিনজন একজন তো ভালো আছে একজন মেডিকেলে ভর্তি আছে আর মার তো সিরিয়াস আছে কি করু আমি দেখতেও পারলাম না চেহারাটা তোমার কে দেখো তোমার লিগে সব তুমি কাঁদতো তো পাই গেল তো গুলাই চলছে ও ঠাকুর কখন লয়ে আইবা বারে